হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক মই এটা বৰ প্ৰয়োজনীয় ভিডিঅ' আগবঢ়াইছোঁ, নিশ্চয় আপোনালোকে গ্ৰহণ কৰিব। এই ভিডিঅ'টো হৈছে আমাৰ প্ৰায়বিলাক মানুহৰে আজিকালি ঠিক 45 এজ হোৱাৰ পিছতেই কিছুমান মাৰাত্মক দিশে আক্ৰমণ কৰে। ধৰক, হাতখন মুঠি মাৰি দিব নোৱাৰে, আঙুলিবিলাকত প্ৰচণ্ড বিষ, ভৰিবিলাক বিষ, ভৰিৰ পানী গাঁঠি কেতিয়াবা উখহিবও পাৰে, ক'লা পৰি যাব পাৰে অকণমান, আকৌ ভাল হৈ যায়, আকৌ বিষায়, ৰাতি শুওঁতে সাংঘাতিক ধৰণৰ বিষ হয়, ইকাতি সিকাতি কৰিবলৈও টান হয়, ৰাতিপুৱা উঠাৰ পিছত অলপ কাম বন কৰি দিলে ভাল হয়, গধূলি আকৌ বিষ হয়, এনেকৈ গোটেই দেহাটোত বিষেই বিষ হৈ থাকে, পিঠিত বিষ হয়, ডিঙিত বিষ হয়, পাছলৈ আপুনি সম্পূৰ্ণ ঘূৰিবলৈ অসুবিধা পায়, হাতখন সম্পূৰ্ণ পিছলৈ নিবলৈ অসুবিধা পায়, ইত্যাদি ইত্যাদি বিষবিলাকে আক্ৰমণ কৰি থাকে। এই বিষৰ পৰা অতি সহজে আপুনি আঁতৰি আহিব পাৰিব, এই বিষে আপোনাক আমনি দিব নোৱাৰিব। তাৰ কাৰণে আপোনাক আজি মই এটা খুব সুন্দৰ খৰচবিহীন ঔষধ দিবলৈ ওলাইছোঁ, যিটোত আপোনাৰ কোনো খৰচ নাই, এটকাও খৰচ নহয়, মাত্ৰ আপুনি অকণমান খাটনি কৰিব লাগিব। সেইটো হৈছে আপুনি এই গছজোপাৰ যিটো ফুল দেখি আছে নীলা নীলা, আপুনি আপোনাৰ বাৰীত সোমালেই পাব। সাধাৰণতে ই বনৰীয়া গছ, হাবিত গজি থাকে। ইয়াৰ আপুনি দেখিবলৈ পাইছে এপাহ বা দুপাহ ফুল এটা ডালত থাকিব, এপাহ বা দুপাহ এটা ডালত থাকিব, তাতকৈ বেছি নাথাকে, কাৰণ প্ৰতিদিনেই এপাহ বা দুপাহকে ফুলি ফুলি আগবাঢ়ি গৈ থাকে আৰু তাৰ গুৰিত গুটিবিলাক এনেকৈ হৈ যায়। যদি আপোনাৰ ঘৰত এই গছ নাই, তেতিয়াহ'লে আপুনি কাৰোবাৰ ঘৰৰ পৰা এই বহাগ মাহতে ইয়াৰ গুটিবিলাক পূৰঠ হ'ব, সেই গুটিবিলাক আনি আপোনাৰ বাৰীত সিঁচি পেলাই নি এই গছ কৰি ল'ব পাৰিব। নাইবা এজোপা গছ শিপাৰ সৈতে উঘালি আনি আপোনাৰ ঘৰত ৰুই ল'ব পাৰিব। সাধাৰণতে ই অলপ শুকান জেগাত হয়, আপুনি ফুলনিতো ৰুব পাৰে, আপোনাৰ ফুলনিৰ দ্বাৰাও শুৱনি হ'ব আৰু আপোনাৰ কামত লাগিব। হেল্ল' বন্ধু, যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে, নিশ্চয় এটা লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আপোনাৰ এটা লাইকেই মোক নতুন নতুন ভিডিঅ' কৰাত উৎসাহিত কৰি আছে। আপোনালোকৰ মৰম চেনেহৰ মাজেদি মই আগুৱাই যাবলৈ সক্ষম হৈছোঁ। হেল্ল' বন্ধু, যদি আপোনালোকৰ হাততো এনে ঔষধি গছ থাকে, কমেণ্ট বক্সত মোক জনাব, মই সংগ্ৰহ কৰি জনসাধাৰণৰ মাজত দিবৰ কাৰণে প্ৰয়াস কৰিম। হেল্ল' বন্ধু, এতিয়া আহোঁ আচল কথালৈ। সেইটো হৈছে আপুনি যদি এই ঔষধ ব্যৱহাৰ কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপুনি লক্ষণখিনি চাই ল'ব। আপোনাক মই কোৱাৰ দৰে গোটেই গাটোত বিষ হ'ব, কেতিয়াবা আঁঠুৰ ওপৰত জিনজিনাব পাৰে বা ভৰি তলুৱাবিলাক পুৰিবও পাৰে। এতিয়া এই ঔষধটো আপুনি কেনেকৈ গ্ৰহণ কৰিব? আপুনি পুৱা শুই উঠি আপুনি এটা চচত 10-12 লিটাৰমান গৰম পানী উতলাই ল'ব। সেই গৰম পানীখিনিতে ইয়াৰ মাত্ৰ 3টা ফুল দিব, দি আপুনি পানীখিনিৰ লগত ইয়াক মিশ্ৰণ হৈ যাবলৈ দিব। যেতিয়া উতলিব, উতলা পানীখিনি আপুনি এটা বাল্টিত ঢালি ল'ব, পানীখিনি
একেবাৰে ঠাণ্ডা কৰি নেপেলাব। যিটো আমাৰ চেঙা গৰম পানী বুলি কয়, আপোনাৰ দেহাই সহ্য কৰিব পাৰিব তেনেকুৱা গৰম কৰি ৰাখিব। উতলা পানী নহয়, যিটো আপোনাৰ শৰীৰে গ্ৰহণ কৰিব পাৰিব, ছালে সহ্য কৰিব পাৰিব তেনেকুৱা গৰম কৰি পানীখিনি আপুনি গা ধোৱা ঘৰলৈ লৈ আহক। লগে লগে আপুনি ঠিক সমান চাইজৰ এটা বাল্টিত কিছু ঠাণ্ডা পানী গোটাই লওক। এতিয়া আপুনি কি কৰিব লাগিব, আপোনাৰ গাত প্ৰথমতে আপুনি আপোনাৰ আঁঠুৰ তলত কিছু ঠাণ্ডা পানী ঢালি দিয়ক। ইয়াৰ পিছতে আপুনি এমগ গৰম পানী আঁঠুৰ তলত ঢালি দিয়ক। এনেকৈ ক্ৰমান্বয়ে আপুনি ওপৰলৈ পানী ঢালি থাকিব, কিন্তু মূৰত নাঢালিব। আপুনি আপোনাৰ ডিঙিলৈকে গৰম পানী, যিটো কুহুমীয়া চেঙা গৰম পানী, আপুনি ডিঙিলৈকে ঢালি দিব। মন কৰিব, আপুনি এমগ গৰম পানী ঢালিলে এমগ ঠাণ্ডা পানীও ঢালিব লাগিব। এনেকৈ আপুনি গোটেই পানীখিনি লাহে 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 আপোনাৰ গোটেই দেহত বোৱাই দিয়ক। চাব আপুনি গধূলিলৈ আপোনাৰ বিষখিনি কমি গৈছে। আপুনি এই কামটো সপ্তাহত দুদিন তিনিদিন যিমান পাৰে কৰিব। যদি আপুনি ফুল নেপায়, এসপ্তাহমানৰ পিছত ফুল নহ'লেও আপোনাৰ অসুবিধা নাই, কিন্তু আপুনি গৰম পানী ব্যৱহাৰ কৰি থাকিব লাগিব। যিমানেই গৰম নহওক, আপুনি গৰম পানীয়েই ব্যৱহাৰ কৰি থাকিব লাগিব। আপুনি নিশ্চয় এই বিষৰ পৰা পৰিত্ৰাণ পাব। পৰীক্ষা প্ৰাৰ্থনীয়, যদি আপুনি ভাল পায় তেতিয়াহ'লে এটা কমেণ্ট নিশ্চয় কৰিব বুলি মই আশা কৰিলোঁ। শেষত আপোনালোকৰ সহায় সহযোগ কামনা কৰি মোৰ এই ভিডিঅ'টো আজিলৈ ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।